এই গাঁওখনত বৰ্তমান এখন গাড়ীক লৈ আচলতে গাঁওখনত সমগ্ৰ গাঁওখনতে আতংকৰ সৃষ্টি হৈছে কালি আজি পুৱাৰ ভাগত এখন গাড়ী আহি এই গাঁওখনত প্ৰৱেশ কৰিছিল কাৰণ সমগ্ৰ মাজুলীতে আঠাইছটাকৈ স্কীমত চলি আছে জল জীৱন মিছনৰ কাম কাজ আৰু এই পানী যোগান আঁচনিসমূহত চলি থকা কাম কাজলৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ গাড়ীসমূহে যিসমূহ সামগ্ৰী তাত ব্যৱহৃত সামগ্ৰীসমূহ লৈ পেলাই মাজুলীত প্ৰৱেশ কৰিছে কিন্তু কালি এখন গাড়ী ইয়াত প্ৰৱেশ কৰিলে নিশা প্ৰায় তিনি বজাত আজি পুৱা প্ৰায় তিনি বজাত সেই গাড়ীখন ইয়াত প্ৰৱেশ কৰিলে আৰু প্ৰৱেশ কৰাৰ পাছতে আচলতে গাঁওখনত আতংকময় পৰিৱেশ বিৰাজ কৰিছে আমি গাঁৱৰ সেই গাড়ীখন দেখুৱাইছোঁ আচলতে জি এছ জিৰ' নাইন চি নাইন নাইন ফ' চেভেন ফ'ৰ এই নম্বৰৰ গাড়ীখন আচলতে কালি আজি পুৱা প্ৰায় তিনিমান বজাত এই গাঁৱত প্ৰৱেশ কৰিলে আৰু প্ৰৱেশ কৰাৰ পাছত গাঁওবাসী গাঁওবাসীয়ে আচলতে আৰক্ষী প্ৰশাসনক খবৰ দিলে জিলা প্ৰশাসনক খবৰ দিলে আৰু তাৰপাছতে ইয়াত আহি মেডিকেলৰ টিম অহাৰ পাছত ইয়াত পৰীক্ষা কৰাৰ পাছত আচলতে এজনৰ দেহত বৰ্তমান সময়লৈকে ক'ভিড পজিটিভ ধৰা পৰিছে আৰু গাড়ীখনত গুৰুত্বপূৰ্ণ কথাটো হ'ল যে গাড়ীখনত ষোল্লজনকৈ ব্যক্তি একেলগে আহিছিল আৰু সেই ষোল্লজন ব্যক্তি ইয়াত অহাৰ পাছতেই গাঁওবাসী আতংকিত হৈ পৰিছিল যিহেতু আন্তঃজিলা যাতায়ত বন্ধ থকাৰ পাছত এনেধৰণে আন জিলাৰ পৰা অহা এই গাড়ীসমূহে আচলতে মাজুলীত ক'ভিড বিয় পাইছে বুলি বিভিন্ন সময়ত আচলতে কথা চলি আহিছে আমাৰ লগত গাঁওবাসী আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে গাঁওবাসী কেনেধৰণে আচলতে তেওঁলোক চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছিল তেওঁলোকে আমাক জনাইছিল বিষয়টো কাৰণ যিহেতু জিলা প্ৰশাসনৰ ব্যক্তিসকলে ইয়াত গাড়ী প্ৰৱেশ কৰাৰ পাছত যেনেধৰণৰ তৎপৰতাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেইধৰণে ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলতে আচলতে তেওঁলোক পুৱাৰ পৰা এই গাঁওখনত ঘূৰি ফুৰাৰ এক পৰিৱেশ সূচনা হৈছিল কি ক'বই মহন্ত আমি ক'ব বিচাৰোঁ যে আমি সম্পূৰ্ণ এখন জিলা বন্ধ হৈ থকাৰ পাছত এই এইখন গাড়ী আমি মানে বিশেষকৈ সম্পূৰ্ণ অচিনাকি গাড়ী আমি ৰাতিপুৱা যেতিয়া উঠি দেখোঁ গাড়ী এখন ইয়াত ৰখি আছে তেতিয়া আমাৰ দুই এজন মানুহে আমি গাড়ীখন চাবলৈ আহোঁ গাড়ীখন চাবলৈ দেখাত গাড়ীখনৰ গাড়ীখনৰ ভিতৰত ষোল্লজনকৈ মানুহ আছে ষোল্লজন মানুহ সম্পূৰ্ণ অচিনাকি মানুহ আৰু তেওঁলোকক সোধা পোছাক কওঁতে তেওঁলোকে তেওঁলোকে কৈছে আমি নগাঁও জিলা আৰু তেজপুৰ জিলাৰ পৰা আহিছোঁ তেতিয়া আমি কথাটো ভাবিবলগীয়া কাৰণ ইখন জিলাৰ পৰা সিখন জিলালৈ সম্পূৰ্ণ বন্ধ হৈ আছে বন্ধ হৈ থকাৰ পাছত এখন জিলাৰ মানুহ এখন জিলালৈ কেনেকৈ আহিলে আমাৰ এই কিছুমান ব্যক্তিগত কামত আমি এতিয়া যাব পৰা নাই ঘৰতে বন্ধী হৈ আছোঁ তেনে তেনেস্থলত যেতিয়া ষোল্লজন মানুহ আহিছে তেতিয়া আমি মেডিকেলৰ মানুহৰ লগত কথা পাতিলোঁ মেডিকেলৰ মানুহ আহিলে টেষ্ট কৰিলোঁ টেষ্ট কৰাৰ পাছত যিজন মানুহে মেইন ড্ৰাইভাৰ ড্ৰাইভাৰজনে গাতে পজিটিভ ধৰা পৰিলে তেতিয়া পজিটিভ নোলোৱা আগলৈকে তেওঁ আমাৰ গোটেই গাঁওখনত এপাক ঘূৰি আছে সম্পূৰ্ণ ঘূৰি পেলাই তেওঁলোকে কি কৰি দিছে তেওঁলোকে যি য'ৰ পৰা আহিছে তোৰ পৰা জাল আনিছে জাল আনি তেওঁলোকে বিলত পাতিছে বিলত জাল মাছ ধৰিছে তাৰপাছত আমি গোটেই যিমান ল'ৰা আছিলে ল'ৰাই আমি গোট খাই মানুহবিলাকক এক গোট কৰি ৰাখি ল'লোঁ ৰাখি আমি থানালৈ খবৰ দিলোঁ আমি এটাই কথা চিন্তা কৰিছোঁ যে ইফালে ইমান কটকটীয়া নিৰাপত্তাৰ মাজত কোনটো পৰিস্থিতিত কেনেকৈ মানে গাড়ীখন আমাৰ ইয়াত সোমাবলৈ পালেহি সেইটোক লৈ আমি আৰক্ষী বিভাগলৈ আমাৰ সন্দেহ আছে সম্পূৰ্ণ আৰক্ষীয়ে পহৰাত আছিলে গোটেই দুইটা হেৰিত আৰক্ষীয়ে পহৰা ভেদ কৰি গাড়ীখন কেনেকৈ সোমাবলৈ পালে বিশেষকৈ কি আইনখন সকলোৰে কাৰণে সমান গতিকে আমি যাব পৰা নাই আমি এতিয়া বহিঃৰাজ্যলৈ যাব পৰা নাই আমি বাহিৰলৈ যাব পৰা নাই ট্ৰিটমেণ্টৰ কাৰণে আমি যোৰহাট যাব পৰা নাই আমি ঘৰতে আমি ভুগি আছোঁ তেনেস্থলত আমাক আমাক আমাৰ কাৰণে যিটো মানে আইন দিছে সম্পূৰ্ণ সকলোৰে কাৰণে আইনটো সমানেই হ'ব লাগিছিলে আমি এটাই বেয়া পাইছোঁ এটাই দুখ পাইছোঁ গোটেই গাঁওখন এইখন গাঁৱত আজিলৈকে পজিটিভ ওলোৱা কোনো কেছ নাছিলে চৰকাৰী মানুহক যেনেকৈ নিয়ম নিছিলে ক'ভিডক ক'ভিড ক'ভিড নীতি যেনেকৈ দিছিলে তেনেকৈ আমাক ক'ভিড নীতি মানি চলিছিলোঁ গোটেইখিনি মানি চলাৰ পাছত এতিয়া চৰকাৰী মানুহে এতিয়া চৰকাৰৰ ফালৰ পৰা চৰকাৰী মানুহ বিভাগেই ক'ভিড নীতি উলংঘা কৰিছে কাৰণ কেনেকৈ যেতিয়া এই গাড়ীখন যদি তাৰ পৰা যদি আমাক আহিবলৈ নিদিয়া নাই আন্তৰ্জাতিক জিলা যদি বন্ধ হৈ আছে বন্ধ থকাৰ ফলত যদি গাড়ীখন আহিবলৈ নিদিয়া হ'লে হয়তো আমাৰ গাঁৱত আজি তেনেকুৱা এটা পৰিস্থিতি নোলালেহেঁতেন এতিয়া কি গাঁৱৰ কাৰোবাৰ মানুহৰ লগত সম্পৰ্কত আহিছিল নেকি গাঁৱৰ সম্পূৰ্ণ ৰূপত আহিব বুলি ধাৰণা হৈছে কেনেকৈ ৰাতিপুৱা তেওঁলোক ঘূৰিছে কাৰণ তেতিয়াহ'লে গাঁওবাসীয়ে গম পোৱা নাই তেওঁলোকৰ গাত যে পজিটিভ আছে সেইটো কথা গাঁওবাসীয়ে গম পোৱা নাই গতিকে তেওঁলোকে ঘূৰিছে দোকান দোকান বজাৰ কৰিছে বিললৈ গৈছে তেনেকুৱাই কৰিছে এতিয়া আমাৰ বহুত উত্তেজনা হৈছে বিশেষকৈ এইখন গাড়ী এখিনি ষ্টেণ্ডিং কৰি ধৰিছে এইখন গাড়ীত এতিয়ালৈকে কোনো চেনিটাইজাৰ কৰাৰ ব্যৱস্থা কৰা নাইকিয়া আৰু ল'ৰাজন আহিছে য'তে ত'তে পিক পেলাইছে এইফালে পিক পেলাইছে সিফালে পিক পেলাইছে আমাৰ মানে আৰক্ষী বিভাগতো খবৰ দিয়া হৈছিলে আৰক্ষী বিভাগ বহুত লাহেমেকে আহিছে বহুত লাষ্টত আহিছে শেষত আহিছে তাৰ পৰা ফোনত কথা পাতিছে কিন্তু অহাওঁতে বহুত লা লেহেমেত আহিছে হয় আচলতে এতিয়া এই এই গাড়ীখনক লৈ বৰ্তমান চিন্তিত হৈ পৰিছে যিহেতু আন্তজিলা যাতায়ত বন্ধ থকাৰ পাছত কেনেদৰে আচলতে মাজুলীলৈ এনেধৰণে গাড়ীসমূহ সোমাই আহিব পাৰে তাক লৈ সকলো চিন্তিত যিহেতু মাজুলীৰ প্ৰায়সংখ্যক গাঁৱতেই বৰ্তমান সময়তো ক'ভিড ৰোগী ধৰা পৰিছে আৰু ক'ভিড ৰোগী ধৰা পৰাৰ বিশেষ কাৰণ আচলতে এনেধৰণৰ আন্তঃজিলা যাতায়ত বন্ধ থকাৰ পাছতো মাজুলীলৈ সঘন এনেধৰণৰ গাড়ীসমূহ যাতায়ত হৈ থকাৰ বাবেই হয়তো মাজুলীত বৰ্তমানো ক'ভিড নিয়ন্ত্ৰণ হোৱা নাই বুলি গাঁওবাসী বা মাজুলীবাসীয়ে সন্দেহ প্ৰকাশ কৰিছে